অপরাধীর বাবে রম্যভূমি পরিণত হয়েছে গুৱাহাটী মহানগরী। হয় গুৱাহাটী মহানগরী ইটোর পিছত ইটোকৈ ঘটনা সংঘটিত হবলৈ ধরেছে। ড্রাগসর সরবরাহ বৃদ্ধি পাইছে, জাল নোট জব্দ হয়েছে, আনকি লক্ষিমপুরের চোরাং সোণৰ ব্যবসায় ইয়াত ঘাটি পাতি গেছে। তার মাজতে সংঘটিত হওয়া এটা হত্যাকাণ্ড এটা জোকাৰি গৈছে সমগ্র রাজ্য। হত্যাকাণ্ডটো সংঘটিত হয়েছে মহানগরী গুৱাহাটীর বুন্দা অঞ্চলত। বুন্দা অঞ্চলত পানীখাইটি অঞ্চলত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হয়েছে। আর ইমান পরে আপনার অবগত হয়েছে যে কার কথা বা কোনটো ঘটনার কথা কবলে ওলাইছে। হয় নীতেশ কুমার নামৰ এগৰাকী দশম শ্রেণীর ছাত্র, মহর্ষি বিদ্যামন্দিরের এগৰাকী ছাত্র, সেই ছাত্রগৰাকীক হত্যা করা হল। হত্যাকারীর মটিভ, হত্যাকারীর লক্ষ্য, হত্যাকারী কারণ কি আছিল, সেয়া আরক্ষীয়ে জেরা চলাই আছে আর বহুখিনি তথ্য পোহরলে আহিছে। হয়তো সন্ধ্যার ভাগলে একেবারে এখন স্পষ্ট ছবি পোহরলে আহিব। হত্যাকারী হত্যাকাণ্ড সংঘটিত করার পিছতে আরক্ষী ইতিমধ্যে হত্যাকারী করায়ত্ত করেছে। হত্যাকারী আনকি কইছে হত্যাকাণ্ড করার কথাও, হত্যাকারীর দা জব্দ করা হয়েছে, যখন দারে ঘপিয়ায় হত্যা করা হয়েছিল নীতেশ কুমার। এতিয়া ঘটনার সন্দর্ভে নীতেশ কুমার এগারী দশম শ্রেণীর ছাত্র অভিষেক বরুয়া, যীগী হয়েছে পদপথর এগারী ব্যবসায়ী দোকান। এই অভিষেক বরুয়ার নীতেশ কুমারের চিনাকি হয়েছিল 2019 চনত। ফ্রি ফায়ার গেমর জড়িয়ে দুইগারে অনলাইন গেমর জড়িয়ে পরিচয় হয়েছিল 2020-র যেহেতু লকডাউন আরম্ভ হয়েছিল, গতি দুইরে মাজত বন্ধুত্ব তেনে ধরনের আগবাড়ি আর মাজত এক সু সম্পর্ক গড় লৈ উঠিছিল, যদি পরিয়ালের লোকেও জানিছিল বা পরিয়ালের লোকেরও চিনা পরিচিত আছিল, কারণ বন্ধু যেহেতু গতি পরিয়ালের লোকেরও দুইটা পরিয়ালে চিনাকি আছিল। এটা কথা হয়েছে যে কি কারণ থাকিব পারে, অভিষেকে কিয় নীতিশক যদিহে বন্ধু হয় কিয় হত্যা করলে। প্রথম এঙ্গেলটা হয়েছে টাকা, প্রথম কথাটো আরক্ষী প্রাথমিক পর্যায়ত আছে টাকা। প্রথম অবস্থাত আছিল যে অভিষেকে নীতিশ কুমারের টাকা লৈছিল, কিন্তু পরবর্তী সময়ত যেতিয়া সময় বাগরি গৈছিল, জেরা অব্যাহত আছিল, অভিষেকক খুদা পোচা যেটা করা হয়েছিল, অভিষেকে কৈছিল নীতিশ কুমারে নহয় অভিষেকেহে পাবলে আছিল টাকা, আর বহুখিনি টাকা, 2 লাখৰ উপর টাকা পাবলগা আছিল অভিষেকে, যে নীতিশ কুমারে 1000-2000 করে অভিষেকের সেই টাকা লৈছিল। আর যা হয়েছিল গে কমেও 2 লাখ টাকা, 2.5 লাখৰ ওচরাচুরি টাকা এটা এমাউন্টের কথা ইতিমধ্যে অভিষেকে কৈছিল। তাতো প্রশ্ন আহিছিল যে নীতিশ কুমারের দরে এগারী দশম শ্রেণীর ছাত্র ইমান টাকায় কি করেছিল, ইমান টাকা বলে আমি এটা নক, কারণ 2 লাখ জমা হতে বহুদিন হয়েছিল, কিন্তু যিয়ে নহক 500 হোক, 1000 হোক, 2000 হোক, 3000 হোক, ইমান টাকা নীতিশে করেছিল কি, যেহেতু যখন বিদ্যালয়ত অধ্যয়ন করেছিল, মহর্ষি বিদ্যামন্দিরের অধ্যক্ষগুলো কৈছিল যে স্কুল বাসত অহা যাওয়া করেছিল, লড়াজন ভাল আছিল, ব্যবহার পাতি ভাল আছিল, ক্লাস আহিছিল নিয়মিয়া আছিল, কিন্তু অন আন এক সূত্রের খবর অনুসরি যে যেতিয়াৰ পৰা বন্ধুত্ব গড় লৈ উঠিছিল অভিষেকৰ সৈতে, যেতিয়া স্কুললে যাম বুলিও ঘরের পৰা ওলাই গৈ কিন্তু অভিষেকৰ সৈতে ফুৰিবলৈ গৈছিল, গতি এনেকুৱা ধরনের কিছু কথা পোহরলে আহিছে। আর সেই দিনাখনো, ঘটনার দিনাখনো অভিষেকৰ সৈতে স্কুটিত ফুৰিবলৈ গৈছিল নীতিশ, আর এটা বেগত কাপড় লৈ গৈছিল, ফুৰিবলৈ যোৱা কাপড় লৈ গৈছিল, কিন্তু পিন্ধি গৈছিল ইউনিফর্ম, অর্থাৎ স্কুললে যাম বুলিয়ে ঘরের পৰা ওলাই গৈছিল, কিন্তু স্কুললে যোৱা নাছিল, ইউনিফর্ম পিন্ধি গৈছিল আর বেগত অন্য কাপড় লৈ গৈছিল, অর্থাৎ দুইগৰাকী ফুৰিবলৈ গৈছিল, পূর্বতেও ফুৰিবলৈ যায়। ঘটনার দিনাখন ফুৰিবলৈ যোৱার পিছত কি হল, সেই সময়ত কি হল, তার পরবর্তী সময় যিদিনাখন মৃতদেহ উদ্ধার হয়েছে সেইদিনাখন এফালে পোস্টমর্টেমের কারণে যেতিয়া মৃতদেহ লৈ অনা হয়েছে, আরক্ষী মৃতদেহ উদ্ধার করেছে, ঠিক তার পিছতে ঠিক একটা সময়তে প্রায় নীতিশর পিতৃলৈ একটা ফোন আহিছিল যে আপনার লড়া মূর ওসর আছে বা আমার ওসর আছে, 7 লাখ টাকা আপনি দিব লাগবে, ধন দাবি করেছিল। ये तो हमको तो पता नहीं, सुबह स्कूल में गया था लड़का और उसको रास्ता में जाते समय किडनैप कर लिया, उठा के ले गया और फिर मेरे पास 2:27 पर फोन आया और फोन में वो बोला कि आप नीतिश का पापा बोला है क्या, मैं कहा तो बोला हमने उसको उठा लिया है और आप 3 दिन का टाइम है, 7 लाख रुपया तैयार कर लो, वो 3 दिन बाद टाइम दिया था। हाँ। और कोई है यहाँ पे जो हार्डिंग नाम का एक लड़का है, आपने आपने बोला था, हम लोग रात को जब व्हाट्सएप चेक किया उसमें लिखा हुआ था, इसका व्हाट्सएप चेक किया था, वो अपना घर का नंबर जो था उसमें एक्स है उसका, उसका आया हुआ था व्हाट्सएप अभिषेक का, बोला हार्दिक क्या हुआ,
तब हम लोग हार्दिक को रात को 11 बजे घर से उठाया के बुला के उसे पूछा तो बोला मैंने 90,000 रुपया लिया है और हार्दिक से नहीं से लिया है अभिषेक से लिया है और नितेश बीच में है और मैंने पैसा लिया व्हाट्सएप में था ये ना व्हाट्सएप में नहीं वो हमको सब आदमी के सामने बोला है और हार्दिक को अभी हार्दिक का हाल से आपको पता है कहाँ पे है वो क्या है वो क्या बोल रहा है वो घर में ही है वो क्या बोल रहे हैं वो तो कुछ नहीं बोला मैं नहीं जानता हूँ मैं इतना ही जानता हूँ जहाँ पे डेड बॉडी मिला था आपको सुबह वो स्कूल नहीं गया था कल के ना नहीं गया नहीं गया था ना बस में भी नहीं गया बस में ही गया इतने रुपए का लेन देन किस लिए हो सकता है ये कोई बात कोई है रीजन कोई है अब हमको क्या पता कोई रीजन नहीं है मेरे साथ न किसी का झगड़ा है न कोई बात है मुख्यमंत्री जी से अनुरोध है कि मेरे को इंसाफ दिलाए आपका लड़का किसी के साथ इतने रुपए लेन देन कैसे हुआ नाइन क्लास नाइन में पढ़ते हैं और इतना रुपया लेन देन होता है अब मेरे को पता नहीं ना मेरे को बताया ना लड़का ने बताया ना हार्दिक ने बताया ना अभिषेक ने बताया आपको कल मैंने पूछा भी अभिषेक से कि आपने 90,000 रुपया दे दिया किस बेस पे दे दिया आपने हमको एक बार भी फोन किया या हमसे एक बार भी पूछा या आपने हम लोग 90,000 क्या 9,000 किसी से मांगता है तो कोई 9,000 नहीं देता आपने 90,000 कैसे दे दिया बच्चे को बोला हाँ एक साथ में नहीं दिया हम दो कई बार 5, 7, 10 करके दिया पहले से जान पहचान है क्या वो हमको पता नहीं लड़का और वो अभिषेक जाने ये फोन नितेशर पितृर मते अल्फार नाम लो आहिसिल এটা কথা হৈছে হেয়া এটা যে ভুয়া ফোন কল আছিল হেয়া জানিব পৰা গৈছে গোটেই ঘটনা যেহেতু পোহৰলৈ আহিছে গতিকে এটা নাম লৈ তেওঁলোকে এই ধন দাবী কৰিছিল তেওঁলোকে বুলি এটা কিয় কৈছোঁ তেওঁলোকে বুলি এইভাৱে কৈছোঁ ইয়াত আন এজন যুৱকৰ নাম সাঙুৰ খাই পৰিছে তেওঁৰ নাম হৈছে হাৰ্দিক চেতিয়া হাৰ্দিক চেতিয়াৰ এংগলটো আহিল তেতিয়া যেতিয়া পিতৃক সোধা পোছা কৰা হ'ল পিতৃক সাংবাদিকে প্ৰশ্ন সুধিলে বা আৰক্ষীয়ে যেতিয়া সোধা পোছা কৰিলে তেতিয়া ফোন যি কল আহিছিল ফোন কল হোৱাটছআপ চেটিং গোটেইখিনি যেতিয়া পোহৰলৈ আহিছিল তেতিয়া আহিলে অন্য এটা এংগল হাৰ্দিক চেতিয়া নামৰ যিজন যুৱক তেওঁ হৈছে তেওঁ মটৰ পাৰ্টছৰ দোকানত তেওঁ কাম কৰে এগৰাকী মেকানিক তেওঁহে বোলে নীতিশৰ জৰিয়তে অভিষেকৰ পৰা 90,000 টকা লৈছিল এইটো এটা নতুন এংগল আহি পৰিল যে হাৰ্দিক চেতিয়াই অভিষেকৰ পৰা 90,000 টকা লৈছিল মধ্যস্থতা কৰিছিল বা মাজত আছিল নীতিশ কুমাৰ নীতিশ কুমাৰৰ পৰা নীতিশ কুমাৰে সেই টকা অভিষেকৰ পৰা লৈ হাৰ্দিক চেতিয়াক দিছিল এতিয়া কিয় 90,000 টকা দিছিল হয়তো ব্যৱসায় কৰিব পাৰে বাবে হ'ব পাৰে বা বন্ধুত্বৰ খাতিৰত ক'ৰবাৰ পৰা টকা ধাৰলৈ আনিব পাৰে হ'ব পাৰে যিকোনো কথা হ'ব পাৰে কিন্তু হাৰ্দিক চেতিয়া সোধাৰ পোছাৰ অন্তত হাৰ্দিকে ক'ব পাৰিব যে সেই 90,000 টকা তেওঁ কেতিয়া লৈছিল কিয় লৈছিল কি কাৰণে লৈছিল একেবাৰতে লৈছিল নে কম কমকৈ লৈছিল কিন্তু অভিষেকে জেৰাত হাৰ্দিকৰ নাম কোৱা নাছিল অভিষেকে জেৰাত কৈছিলে যে তেওঁ নিতেশক পইচা নিতেশে তেওঁক পইচা দিব লগা আছিল আৰু সেই টকা 90 বুলি কোৱা নাছিল এমাউণ্টটো কোৱা হৈছে 2,00,000 ওপৰত গতিকে এই টকাৰ যিখন খেল সেইখন প্ৰথমতে আহিল 30,000 তাৰপিছত আহিল 2,00,000 তাৰপিছত আহিল 90,000 গতিকে টকাৰ কথাখিনিহে এতিয়া বিশেষভাৱে যেন গভীৰ হৈ পৰিছে এই টকা কাৰ পৰা কোনে লৈছিল কিয় লৈছিল কি কৰিছিল ইমান কম বয়সীয়া ল'ৰা নিতেশে সেই টকা কিয়ৰ বাবে হয়তো অভিষেক তেওঁৰ বন্ধুৰ বাবে বা হাৰ্দিক তেওঁৰ বন্ধুৰ বাবে তেওঁ মাজত থাকি সেই টকা ইজনৰ পৰা সিজনলৈ আনিছিল নেকি নে আৰু কি হ'ব পাৰে অভিযুক্তৰ লগত আমি কথা পাতি ইণ্টাৰভিউ কৰি যিখিনি গম পাইছো যে নিতেশ কুমাৰ তেওঁ বিভিন্ন বন্ধুবৰ্গৰ পৰা পইচা ধাৰলৈ লয় বা পইচা আনি তেওঁ ক'ৰবাত ইনভেষ্ট কৰে যেতিয়া দুইজনৰ মাজত বন্ধুত্ব আছে অভিযুক্ত আৰু ভিক্টিম কোনোবা এটা দিনা কথা বতৰা পাতোতে অভিযুক্তই কৈ দিলে যে মোৰ লগত ইমানখিনি টকা আছে আৰু মই এইখিনি দেউতাৰ পৰা আনিছো দেউতাই কিন্তু গম নাপায় আৰু এই ভিক্টিম যিজন নিতেশ কুমাৰে লাহে লাহে একিউজৰ পৰা পইচা কেতিয়াবা 2,000 কেতিয়াবা 5,000 কেতিয়াবা 10,000 এনেকে লৈ ইনভেষ্ট কৰিবলৈ লাগিলে তেওঁক কৈছে তোৰ পইচা ডাবল কৰি ঘূৰাই দিম অভিযুক্তই কলে যে মই তেনেকে তাক পইচা দি দি 90,000 মান হল মোৰ হাতত পইচা নাই ইফালে মোৰ ৰেষ্টুৰেণ্টতো মোৰ লোকচান হৈছে সুতত দিয়া পইচাখিনি মই ঘূৰাই পোৱা নাই সি পইচা ঘূৰাই দিয়াৰ নাম নলয় একিও যে যোৱা 3-4 দিন মানৰ আগৰ পৰা তাৰ মনত ভাৱ আহি আছে যে ই মোৰ পইচা ঘূৰাই দিয়াৰ নাম নলয় আৰু ইয়াক মই শেষ কৰি দিম সেইকাৰণে যোৱাকালি যেতিয়া ৱাটাৰফল চাবলৈ গৈছে সি দীঘল এখন তৰোৱাল সেইখন সি এনেই মেলাত কিনিছিলে সেই তৰোৱালখন অভিযুক্তই লৈ গৈছে আৰু স্কুটিত উঠি যাওঁতে স্কুটিত যেতিয়া চলাই গৈছে ভিক্টিমজনে নিজেই নিজৰ হাতত তৰোৱালখন লৈ গৈছে ভিতৰত গৈ প্ৰথম ঠিকেই কথা বতৰা পাতি আছিলে কিন্তু যেতিয়াই পইচাৰ কথা আহিলে তেতিয়াই দুইজনৰ মাজত হিটেড আৰ্গুমেণ্ট হ'ল আৰু সেই তেনেকুৱা হিটেড আৰ্গুমেণ্ট চলি থাকোঁতে এটা সময়ত হিতাধিক জ্ঞান হেৰুৱাই অভিযুক্তই সেই তৰোৱালখনেৰে ভিক্টিমক খাপ দিয়ে।